সরকারখনৰ ওপৰত কিবা কবলগী আছে নেকি কোন সরকারৰ লগত জিজি বলে নোৱাৰো আমি আমাৰ ইছলা দুখীয়া মানুহে কাৰণ জি আছিলে মোৰ ইনকামৰ ৰাস্তা সেই মাৰি পেলালে চৰকাৰে কি কম ভাবি আছো মই এতিয়াও মোৰ বেটা ঘৰলৈ আহিব বুলি ইমান কথা আৰু একো নাই ক'বলৈ মোক কৈছিলে মামু আছে মোৰ সি প্ৰেক্টিছ কৰিব যায় চৰকাৰৰ লগতো যি বলে নোৱাৰো আমি আমাৰ নিচিনা দুখীয়া মানুহে কাৰণ যি আছিলে মোৰ ইনকামৰ ৰাস্তা সেই মাৰি পেলালে চৰকাৰে কি কম চৰকাৰখনৰ ওপৰত কিবা কবলগীয়া আছে চৰকাৰৰ লগতো যি বলে নোৱাৰো আমি আমাৰ নিচিনা দুখীয়া মানুহে কাৰণ যি আছিলে মোৰ ইনকামৰ ৰাস্তা সেই মাৰি পেলালে চৰকাৰে কি কম ভাবি আছো মই এতিয়াও মোৰ বেটা ঘৰলৈ আহিব বুলি ইমান কথা আৰু একো নাই ক'বলৈ মোক কৈছিলে মামু টেনশ্যন আছে মোৰ সি প্ৰেক্টিছ কৰিব যায় চৰকাৰখনৰ ওপৰত কিবা কবলগীয়া আছে নেকি চৰকাৰৰ লগতো যি বলে নোৱাৰো আমি আমাৰ নিচিনা দুখীয়া মানুহে কাৰণ যি আছিলে মোৰ ইনকামৰ ৰাস্তা সেই মাৰি পেলালে চৰকাৰে কি কম চৰকাৰখনৰ ওপৰত কিবা কবলগীয়া আছে নেকি চৰকাৰৰ লগতো যি বলে নোৱাৰো আমি আমাৰ নিচিনা দুখীয়া মানুহে কাৰণ যি আছিলে মোৰ ইনকামৰ ৰাস্তা সেই মাৰি পেলালে চৰকাৰে কি কম ভাবি আছো মই এতিয়াও মোৰ বেটা ঘৰলৈ আহিব বুলি ইমান কথা আৰু একো নাই ক'বলৈ মোক কৈছিলে মামু টেনশ্যন আছে মোৰ সি প্ৰেক্টিছ কৰিব যায় চৰকাৰখনৰ ওপৰত কিবা কবলগীয়া আছে নেকি চৰকাৰৰ লগতো যি বলে নোৱাৰো আমি আমাৰ নিচিনা দুখীয়া মানুহে কাৰণ যি আছিলে মোৰ ইনকামৰ ৰাস্তা সেই মাৰি পেলালে চৰকাৰে কি কম ভাবি